নমস্কাৰ বন্ধুসকল আপোনালোকক আমাৰ এই ইডুকেশ্যনলৈ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টোত মই লৈ আহিছোঁ অসমৰ ওপৰত কিছুমান জিকে কুৱেশ্যন যিকেইটাই আপোনাক আগন্তক পৰীক্ষাসমূহত বহু ধৰণে হেল্প কৰিব সেয়েহে এই হেল্পফুল ভিডিঅ'টো শেষলৈকে চাই থাকক কুৱেশ্যন নম্বৰ ওৱান ডি নৰনাৰায়ণ সেতু কানেক্স ডি পঞ্চন টাউন উইথ হুইড চিটি নৰনাৰায়ণ সেতুৱে পঞ্চৰত্ন নগৰক কণখন চহৰৰ সৈতে সংযোগ কৰিছে ইয়াৰ সুধতো হ'ব দি যোগী হোপা কুৱেশ্যন নম্বৰ টু হু ৱাজ দি ফাৰ্ষ্ট চিফ মিনিষ্টাৰ ইন আছাম অসমৰ প্ৰথম মুখ্যমন্ত্ৰী কোন আছিল ইয়াৰ সুধতটো হ'ব শ্ৰী গোপীনাথ বৰদলৈ কুৱেশ্যন নম্বৰ থ্ৰী দি ফাৰ্ষ্ট আছামিছ মেগাজিন অৰুণোদয় ৱাজ পাব্লিক ইণ্ডিয়াৰ প্ৰথমখন অসমীয়া আলোচনী অৰুণোদয় কোন চনত প্ৰকাশিত হৈছিল ইয়াৰ অধ্যয়টো হ'ব এইটিন ফৰ্টি ছিক্স কুৱেশ্যন নম্বৰ ফ'ৰ দি ফাৰ্ষ্ট আছামিজ টু কম্পাইলে ডিক্সনাৰী নেম হেমখ চিজ হেমক নামৰ অভিধান সংকলন কৰা প্ৰথমজন অসমীয়া কোন ইয়াৰ উত্তৰটো হ'ব হেমচন্দ্ৰ বৰুৱা কুৱেশ্যন নম্বৰ ফাইভ হুইচোৱান ইজ দি লাৰ্জেষ্ট ডিষ্ট্ৰিক্ট ইন আছাম বাই এৰিয়া ৱাইজ কোনখন অঞ্চল অনুসৰি অসমৰ আটাইতকৈ ডাঙৰ জিলা ইয়াৰ সুধৰটো হ'ব বি কাৰ্বি আংলং কুৱেশ্যন নম্বৰ ছিক্স ইন হুইটছ ডিষ্ট্ৰিক্ট গৰমপানী ৱাইল্ড লাইফ চেংচুৰি ইজ লকেটেড কোনখন জিলাত গৰমপানী বন্যপ্ৰাণী অভয়াৰণ্য অৱস্থিত ইয়াৰ হুদ্ধৰটো হ'ব চি কাৰ্বি আংলং কুৱেশ্যন নম্বৰ ছেভেন ট'টেল নাম্বাৰ অৱ পাৰ্লিয়ামেণ্টাৰী কনষ্টিটুৱেঞ্চি ইন আছাম অসমত মুঠ সংসদীয় সমষ্টিৰ সংখ্যা কিমান ইয়াৰ সুদ্ধত্তটো হ'ব চি ফৰটিন কুৱেশ্যন নম্বৰ এইট লক্ষ্মীনাথ বেজবৰুৱা ইজ অনাৰ ডুইট ৰসৰাজ বাই অসম সত্যভা ইণ্ডিয়াৰ লক্ষ্মীনাথ বেজবৰুৱাক কোন চনত অসম সত্য বাই ৰসৰাজ উপাধিৰে সন্মানিত কৰে ইয়াৰ সুদ্ধত্তটো হ'ব ডি নাইনটিন থাৰ্টি ওৱান কুৱেশ্যন নম্বৰ নাইন দি টেৰাকটা ইণ্ডাষ্ট্ৰি ইজ লকেটেড ইন টেৰাকটা উদ্যোগটো ক'ত অৱস্থিত ইয়াৰ সুধৰটো হ'ব এ ধুবুৰী কুৱেশ্যন নম্বৰ টেন দি আহোম কিংডম ৱাজ এষ্টাব্লিছ ইণ্ডিয়াৰ কোন চনত আহোম ৰাজ্য প্ৰতিষ্ঠা কৰা হৈছিল ইয়াৰ সুদ্ধতো হ'ব বিভ কুৱেশ্যন নম্বৰ ইলেভেন হুৱেন ৱাজ দি আছাম প্ৰভিঞ্চিয়েল কংগ্ৰেছ কমিটীৰ ফৰ্ম অসম প্ৰাদেশিক কংগ্ৰেছ কমিটি কেতিয়া গঠন কৰা হৈছিল ইয়াৰ সুধ্যৰ্থটো হ'ব নাইনটিন টুৱেণ্টি ওৱান কুৱেশ্যন নম্বৰ টুৱেলভ দি অথৰ অফ অসমীয়া সাহিত্যৰ বুৰঞ্জী ইজ অসমীয়া সাহিত্যৰ বুৰঞ্জীৰ লেখক কোন ইয়াৰ সুধ্যৰ্থটো হ'ব শ্ৰী দেৱেন্দ্ৰনাথ বেজবৰুৱা কুৱেশ্যন নম্বৰ থাৰ্টিন ইন আছাম এ চৰ্চ অফ হৰ্ট ৱাটাৰ স্প্ৰিং ইষ্টিটুৱেটেটিন অসমত গৰম পানীৰ স্প্ৰিঙৰ এটা উৎস ক'ত অৱস্থিত ইয়াৰ সূৰ্যটো হ'ব এ নাম্বৰ ৰিজাৰ্ভ ফৰেষ্ট কুৱেশ্যন নম্বৰ ফ'ৰটিন দি ৰেংক অফ আছাম ইন লিটাৰেচি এমং দি ষ্টেটছ অফ ইণ্ডিয়া ইজ ভাৰতৰ ৰাজ্যসমূহৰ ভিতৰত সাক্ষৰতাত অসমৰ স্থান কিমান ইয়াৰ সূৰ্যটো হ'ব ডি টুৱেণ্টি ছিক্স কুৱেশ্যন নম্বৰ ফিফটিন হুইটছ অফ দি ফ'লিং ডিষ্ট্ৰিক্ট অৱ আছাম হেজ বিন ডিক্লেয়াৰ্ড এজ ফাৰ্ষ্ট টবাক ফ্ৰী ডিষ্ট্ৰিক্ট নিম্নলিখিত কোনখন জিলাক প্ৰথম ধপাতমুক্ত জিলা হিচাপে ঘোষণা কৰা হৈছে ইয়াৰ সুদ্ধি যোৰহাট কুৱেশ্যন নম্বৰ ছিক্সটিন ইন হুইটছেয়াৰ ৱাজদি বড়ো সাহিত্য সভা ফাউণ্ডেড কোন চনত বড়ো সাহিত্য সভা প্ৰতিষ্ঠা কৰা হৈছিল ইয়াৰ সুধৰটোতো হ'ব নাইনটিন ফিফটি টু কুৱেশ্যন নম্বৰ ছেভেণ্টিন সভা ব্ৰহ্মা ৱাজ এছ'চিয়েটেড উইথ সভা ব্ৰহ্ম কিহৰ লগত জড়িত আছিল ইয়াৰ সূত্যৰ্থটো হ'ব বি ফাইন আৰ্টছ কুৱেশ্যন নম্বৰ এইটিন লাচিত দিৱস ইজ চেলিব্ৰেটেড অন লাচিত দিৱস কোন তাৰিখে পালন কৰা হয় ইয়াৰ সূত্যৰ্থটো হ'ব টুৱেণ্টি ফ'ৰ্থ নৱেম্বৰ কুৱেশ্যন নম্বৰ নাইণ্টিন হুইট চমংকিং ক্ৰিটেড দি বৰবৰুৱা এণ্ড বৰভুকণ পষ্ট কোনজন আহোম ৰজাই বৰবৰুৱা আৰু বৰভুকণ পদ সৃষ্টি কৰিছিল ইয়াৰ সুধ্যটো হ'ব এ প্ৰতাপ সিংহ কুৱেশ্যন নম্বৰ টুৱেণ্টি হু ৰড দি বুক ভক্তি ৰত্নাৱলী ভক্তিৰ ৰত্নাৱলী কিতাপখন কোনে লিখিছিল ইয়াৰ সূদ্ধৰ্টোতো হ'ব শ্ৰী মাধৱদেৱ কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱান হুইথ ছিংগাৰ ইজ অলছ' পপুলাৰলি নন এজ দি কিং অৱ বিহু কনজন গায়কক বিহুৰ ৰজা বুলিও জনা যায় ইয়াৰ হুদ্ধটো হ'ব বি খগেন মহন্ত কুৱেশ্যন নম্বৰ টুৱেণ্টি টু হুইটছান ইজ দি ফাৰ্ষ্ট ফিল্ম হুৱেৰ ভূপেন হাজৰিকা চিংছ এজ প্লেবেক ছিংগাৰ কোনখন প্ৰথম ছবি য'ত ভূপেন হাজৰিকাই প্লে'বেক ছিংগাৰ হিচাপে গান গায় ইয়াৰ সুধত্তটো হ'ব চি ইন্দ্ৰ মালতী কুৱেশ্যন নম্বৰ টুৱেণ্টি থ্ৰী হু ৱাজ দি ফাৰ্ষ্ট ছেক্ৰেটাৰী অৱ দি অসমীয়া ভাষা উন্নতি সভা অসমীয়া ভাষা উন্নতি সভাৰ প্ৰথম সচিব কোন আছিল ইয়াৰ হুদ্ধত হ'ব বি শিৱৰাম শৰ্মা বৰদলৈ কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ দি ফাৰ্ষ্ট মডাৰ্ণ আছামিজ থিয়েটাৰ বান থিয়েটাৰ এষ্টাব্লিছ এট তেজপুৰ ইন হুইটছ শ্বেয়াৰ কোন চনত তেজপুৰত স্থাপিত হৈছিল প্ৰথম আধুনিক অসমীয়া থিয়েটাৰ বান থিয়েটাৰ ইয়াৰ হুদ্ধতো হ'ব চি নাইনটিন ছিক্স কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভ হুইটছ আহোম কিং ইজ অলছো ননেছ বামুণী কৰ কোনজন আহৰজাক বামুণী কৰ বুলিও জনা যায় ইয়াৰ সুধ্যটোত্ব হ'ব বি চুডাংফা কুৱেশ্যন নম্বৰ টুৱেণ্টি ছিক্স হু হেড ডিচকভাৰ্ড টি প্লান্ত ইন আছাম ইণ্ডিয়াৰ এইটিন টুৱেণ্টি থ্ৰী ওঠৰশ তেইছ চনত কোনে অসমত চাহ গছ আৱিষ্কাৰ কৰিছিল ইয়াৰ সুধ্যটোত্ব হ'ব ডি ৰবাৰ্ট ব্ৰুচ কুৱেশ্যন নম্বৰ টুৱেণ্টি ছেভেন দি ফাৰ্ষ্ট কনফাৰেন্স অফ অসম সাহিত্য অভাৱাজ হেলডেত অসম সাহ্য সভাৰ প্ৰথম সন্মিলন ক'ত অনুষ্ঠিত হৈছিল ইয়াৰ সুদ্ধত্তটো হ'ব বি শিৱসাগৰ কুৱেশ্যন নম্বৰ টুৱেণ্টি এইট হু আজি ফাৰ্ষ্ট প্ৰেছিডেণ্ট অফ অসম সাহিত্য সভা অসম সাহিত্য সভাৰ প্ৰথম সভাপতি কোন আছিল ইয়াৰ সুদ্ধত্তটো হ'ব বি পদ্মনাথ গোহাঁই বৰুৱা কুৱেশ্যন নম্বৰ টুৱেণ্টি নাইন হু আজ ডি লাষ্ট কিং অফ আহোম কিংডম ইন আছাম অসমত আহোম ৰাজ্যৰ শেষ ৰজাজন কোন আছিল ইয়াৰ সূৰ্যটো বস্তি পুৰন্দৰ সিংহ কুৱেশ্যন নম্বৰ থাৰ্টি মহাত্মা গান্ধী ফাৰ্ষ্ট ভিজিটেড আছাম ইণ্ডিয়াৰ কোন চনত মহাত্মা গান্ধীয়ে প্ৰথম অসম ভ্ৰমণ কৰে ইয়াৰ সূদ্ৰটো হ'ব ডি নাইনটিন টুৱেণ্টি ওৱান কুৱেশ্যন নম্বৰ থাৰ্টি ওৱান হুইট চিটি অৱ আছাম হেজ দি লাৰ্জেষ্ট ড্ৰাই ফিছ মাৰ্কেট অৱ এছিয়া এছিয়াৰ আটাইতকৈ ডাঙৰ শুকান মাছৰ বজাৰ অসমৰ কোনখন চহৰত আছে ইয়াৰ সুদ্ধত্তৰটো হ'ব বি জাগিৰত কুৱেশ্যন নম্বৰ থাৰ্টি টু হুইটছ লেংগুৱেজ ইজ ইউজ বাই শংকৰদেৱ টু ৰিটেন বৰগীত শংকৰদেৱে বৰগীত লিখিবলৈ কোনটো ভাষা ব্যৱহাৰ কৰিছিল ইয়াৰ হুদ্ধোত্ত হ'ব দি ব্ৰজাৱলী কুৱেশ্যন নম্বৰ থাৰ্টি থ্ৰী হু আজ ডি অথৰ অফ দি বুক ইণ্ডিয়া এগেইনষ্ট ইটচেল্ফ ইণ্ডিয়া এগেইনষ্ট ইটচেল্ফ নামৰ কিতাপখনৰ লেখক কোন আছিল ইয়াৰ সূত্ৰ তৃত্বপতি ডক্টৰ সঞ্জীৱ বৰুৱা